Hello guys, welcome to my channel. Sila hol Sila to. In left side to aset pura lake hoy to Sila Sila lake bhi hoy. Pura patro patro. Ito mo jo abso video asle mo jo abso mo khan logai to kono copy at pe jo kono ban dijo awaz to dijo. Jo abso ko silo kono December 31 tak. Ki man to ne kare ko silo. Kete man bolo phone silo logai bolo phone silo. Bolo phone bolo jaga man. Apna kono kono bolse comment kibo. Full army camp, army to like patrolling. Yet time, time, I had a half one whole lack. Hello, tickle, what was the bad indicate the kind of like full more than Haki, a camera was it. Father Hawaii, he were a pinny man can have a whole Haki with Father the University. I'm like the bottom. Yeah, I mean, it will probably finish a trunk for me. It will talk to my sila. I mean, to come upon my body from a sila. I mean, to tell half convey a sila. I'm a con logo Japan very accident of sila. I put my mic on hold on. I love diversion of the person that keep on borrow for the queen sila. Make my own Japan. See if I go me if I go to follow it and I can my sleep and what's in the if my fellow go to Halkasalama more fast time was looting again. Mogom for a slam which I have a guy slow wishing on a legacy person. আৰু এটা পাথৰ দেখিছে ন সবা মানে মোবাইল ইমান ঠিকলৈ ভাল নালাগে সবা চালে বহুত ভাল লাগে এটা মানে মনটো কিবা ভাল লাগে টাৱাং বুলি ক'লে আৰু আমাৰ পচন্দ হয় এনে মতে মেচুকা আৰু টাৱাং মেচুকা কিন্তু ইয়াতকৈও বেছি ধুনীয়া দেখিবলৈ প্লেন আছে মানে জেগাটো এইবিলাক আৰ্মি কেম্প আছিলে ইয়াত টাৱাং ফালে আৰ্মি কেম্প দেখিলে মেচুকা ফালে ইমান আৰ্মি কেম্প নাই এইফালে বেছি আৰ্মি কেম্প ইয়াৰ পৰা চাইনা ওচৰ হৈ যায় কিন্তু মেচুকা ফালৰ পৰা অলপ দূৰ হয় নেকি বাৰু নাজানো মই আমি বৰ্ডাৰলৈকে যোৱা নাই ইয়াতে আমি কেতিয়া যাওঁতে ৰাস্তাত বৰ বেয়া আছিলে এতিয়া অলপ ভাল হ'ল চাগে এতিয়া বনাই আছিলে মানে আমি যাওঁতে কিনে ইমান গাটা গোটা ন একদম কেনেকৈ লাগি যাম নেকি কোন কোন গৈছে কমেণ্ট কৰিব ন মই কিন্তু ফাৰ্ষ্ট টাইম গৈছিলোঁ আকৌ যোৱা নাই কিন্তু আকৌ যাবলৈ মন আছে যাম বাৰু এবাৰ বহুত মন গৈ থাকে কিন্তু ডিচেম্বৰ ফাৰ্ষ্ট ডিচেম্বৰ লাষ্টত যাম বুলি ক'লে ভাল হয় তেতিয়া ইমান বৰ ইমান পইণ্ট থাকে মানে যদি নতুন মানুহ ড্ৰাইভিং কৰি যায় তেতিয়া কোনে কটামত যাব বৰফ তলৰ লগত কৈ তেতিয়া ইমান প্ৰব্লেম থাকে গাড়ী চলাবলৈ প্ৰব্লেম হয় মই আমি যাওঁতে আপোনাৰ অলপ অলপ পইচা বাৰু বেছি পোৱা নাছিলে বাৰু আমি আকৌ ৰিটাৰ্ণ এক দুই তাৰিখৰ পৰা আহিব গতিকে তিনি নে চাৰি তাৰিখ এইবিলাক গ্ৰীণ গ্ৰীণ চব দেখিছেন এইবিলাক আৰ্মি কেম্প হয় বহুত আছে ইয়াত আৰ্মি কেম্প তলত গোটেই আৰ্মি কেম্পেই গাড়ী আগত দেখা পাব আপুনি এতিয়াতো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব